এইবাৰৰ যিটো মিউনিচিপালিটি ইলেকশ্যন হ'ব, এই মিউনিচিপালিটি ইলেকশ্যনটো মোৰ ইচ্ছা আছিল যে পাৰ্টি বিহিত মিউনিচিপালিটি ইলেকশ্যন কৰা, এ জি পি বিজেপি নাথাকিব, যাতে কংগ্ৰেছ নাথাকিব, যাতে ভাল মানুহবিলাকে মিউনিচিপালিটিত আহি পেলাই তেওঁলোকে কণ্টেষ্ট কৰি টাউনখনক আগুৱাই লৈ যাব পাৰে। সময় কম হ'ল কাৰণে গোটেইকেইটা পলিটিকেল পাৰ্টিৰ লগত কথা পাতিব পৰা নগ'ল, কাৰণ এইটো এক্টত এমেণ্ডমেণ্ট লাগিব যে চিম্বল কোনেও নিদিয়ে। পঞ্চায়তত মই আজিৰ পৰাই আপোনালোকক কৈছোঁ যে এটা অসমজুৰি বিতৰ্ক হওক, গুজৰাটৰ দৰে বা বিভিন্ন ৰাজ্যত মহাৰাষ্ট্ৰ আদিত চিম্বল নাথাকে, ইউপিটো চিম্বল নাই পঞ্চায়তত। আমি মহাত্মা গান্ধীৰ স্বপ্নৰ গাঁও পঞ্চায়তখন পাবৰ কাৰণে যদি তাত পলিটিকেল পাৰ্টি ইনভলভ নহয়, তেতিয়াহ'লে সমাজৰ আগ্ৰণুৱা মানুহবিলাকে কণ্টেষ্ট কৰা আৰম্ভ কৰিব, আৰু লাহে লাহে পৰিৱেশবিলাক এটা আমি নতুন এটা পৰিৱেশ আমি পাব পাৰিম। কিন্তু এইটো কোনো সিদ্ধান্ত নহয়, মই এটা ৰাজহুৱা বিতৰ্কৰ বাবেহে কৈছোঁ, কাৰণ গণতন্ত্ৰত মুখ্যমন্ত্ৰীয়ে ভাবিলে এইটো সিদ্ধান্ত নহয়, ৰাইজে এটা বিতৰ্ক কৰক। কিন্তু মোৰ পৌৰ নিগমতে এইটো ইচ্ছা আছিল, কিন্তু তথাপিতো যিহেতু এই কামটো এইবাৰ আমি কৰিব নোৱাৰিলোঁ, মই পৌৰ নিগমৰ ক্ষেত্ৰত আহ্বান জনাইছোঁ যে সকলো দল আৰু সকলো ইণ্ডিভিজুৱেল ভাল ভাল লোকসকল, যিসকল সমাজৰ প্ৰতি কমিটমেণ্ট আছে, তেওঁলোকে যাতে এইবাৰ পৌৰ নিগমৰ নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ আগবাঢ়ি আহে। লাভ কি হ'ব, পৌৰ নিগমত ইমান টকা যায়, টেক্স কালেকশ্যনবিলাকৰ বিষয়ে ৰাইজে গম নাপায়, ৰাইজে ক'ত টকা খৰচ হ'ল গম নাপায়। প্ৰত্যেকখন পৌৰ নিগমে নিজৰ দায়িত্ব শেষ হোৱাৰ আগতে 12 নতুন মানুহ নিযুক্তি দি দিয়ে, তেওঁলোকৰ দৰমহা ক'ৰ পৰা দিব কোনেও নাজানে। এই যিটো এটা অনিশ্চয়তাৰ পৰিৱেশ পৌৰ নিগমবিলাকত আছিল, আমি দল মত নিৰ্বিশেষে সকলোৱে এইটো শেষ কৰিব লাগিব, আৰু সমাজৰ সুচিন্তা কৰা মানুহসকলে, ব্যক্তিসকলে যদি এইবাৰ পৌৰ নিগম নিৰ্বাচনত অংশগ্ৰহণ কৰে, মই অত্যন্ত আনন্দিত হ'ম। আৰু মই বিজেপি, কংগ্ৰেছ, গণ পৰিষদ সকলোকে আহ্বান জনাম যে আপোনালোকে যাতে নিজৰ নগৰখনক আগবঢ়াই লৈ যাব পৰা সক্ষম আৰু অতি যোগ্য ব্যক্তিক প্ৰাৰ্থিত্ব দিয়ে। এইবাৰ আমি প্ৰত্যেকখন নগৰৰ এখন মাষ্টাৰ প্লেন বনাব লাগিব। এতিয়া আজিকালি প্ৰত্যেকখন ডিষ্ট্ৰিক্টত আমি DC কনফাৰেন্স পাতোঁ, SP কনফাৰেন্স পাতোঁ, ডিব্ৰুগড় ডিফুড হৈ গ'ল, তেজপুৰত দেখিব DC কনফাৰেন্সৰ কাৰণে ধুনীয়া কনভেনশ্যন এটা হল এটা ইতিমধ্যে বনি গ'ল। এইবিলাক যদি চব, এতিয়া দেৰগাঁৱত অহাবাৰ SP কনফাৰেন্স হ'ব, অলৰেডি কনভেনশ্যন হল এটা বনোৱাৰ কাম আৰম্ভ হৈ গ'ল, অডিটৰিয়াম নহয় কনভেনশ্যন হল, সেই সকলোবোৰ জিলাত যদি এনেকুৱা কামবোৰ হৈ যায়, আমি বহু দূৰ আগুৱাই যাব পাৰিম, আৰু অসমখনৰ ইকনমিটোত আমি বহুত পজিটিভ ইম্পেক্ট কৰিব পাৰিম। সেইবাবে পৌৰ নিগম নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত খুব পজিটিভ চিন্তা কৰা সমাজৰ লোকসকলক মই পৌৰ নিগমৰ নিৰ্বাচনত ভাগ ল'বলৈ আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰী হিচাপে। বিজেপি হিচাপেতো মই ক'ম যে বিজেপিৰ মানুহসকলক ভোট দিয়ক, সেইটো এটা বেলেগ কথা। মই বিজেপিকো ৰিকুৱেষ্ট কৰিম যে আপোনালোকে ভাল প্ৰাৰ্থী দিয়ক। ভাল মানে মই এইটো কোৱা নাই যে শিক্ষা নোহোৱা মানুহ এজন বেয়া হ'ব, শিক্ষিত এজনে ভাল হ'ব, ৰিটায়াৰ্ড প্ৰফেচাৰ এজনে ভাল হ'ব, ঠেলা চালক এজন ভাল হ'ব নোৱাৰে, ৰিক্সা চালক এজন ভাল হ'ব নোৱাৰে, মই সেইটো কোৱা নাই। যি একেবাৰে নগৰখনৰ উন্নয়নৰ বাবে জড়িত হ'ব খোজে, তেনেকুৱা ব্যক্তি যাতে আগবাঢ়ি আহে, তাৰ বাবে মই আহ্বান জনাম।